নমস্কার বন্ধু বান্ধৱীসকল, সকলোকে লাৰ্ণিং পইণ্ট আসামিজ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰক। বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ 2019 বৰ্ষৰ টপ কাৰেণ্ট এফেয়াৰ্ছ, যিবোৰ আমাৰ এই বৰ্ষত হ'বলগীয়া বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাবোৰত আহিব পৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। আৰু বন্ধুসকল, আমি যোৱা ভিডিঅ'টোত ভাৰতীয় সংবিধানৰ ওপৰত বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আগবঢ়াইছোঁ, যিটো আমাৰ ভাৰতীয় সংবিধানৰ প্ৰথম খণ্ড হিচাপে প্ৰকাশ কৰা হৈছে। আৰু ইয়াৰ দ্বিতীয় খণ্ডটো আপোনালোকে সাধাৰণ সচেতনতা, জেনেৰেল এৱাৰনেছ শিতানত লাভ কৰিব। গতিকে বন্ধুসকল, আপোনালোকে আমাৰ চেনেলৰ ভিডিঅ'সমূহ চাই থাকিব। আজি আপোনালোকৰ বাবে আগবঢ়াইছোঁ কাৰেণ্ট এফেয়াৰ্ছৰ প্ৰথম খণ্ডৰ ভিডিঅ'টো। চাওঁ আহক বন্ধুসকল, এক নম্বৰটো হৈছে, ভাৰতৰ কি ৰাজ্যত বুট এম্বুলেঞ্চ সেৱা আৰম্ভ কৰা হৈছে? উত্তৰ হ'ব উৰিষ্যাত। কাক ভাৰতৰ প্ৰথম বৰ্তমানৰ লোকপাল নিযুক্ত কৰা হৈছে? ভাৰতৰ প্ৰথম তথা বৰ্তমান লোকপাল হিচাপে নিযুক্ত কৰা হৈছে, তেওঁ হৈছে পিনাকী চন্দ্ৰ ঘোষ। তিনি নম্বৰটো চাওক, কি বেংকে য়োন' কেছ আৰম্ভ কৰিছে? উত্তৰ হ'ব SBI। ভাৰতৰ কি ৰাজ্য চৰকাৰে প্ৰণাম আয়োগ আৰম্ভ কৰিছে? উত্তৰ হ'ব অসমে। বন্ধুসকল মনত ৰাখিব, 26 ফেব্ৰুৱাৰী 2019 আৰম্ভ কৰিছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই, আৰু পিতৃ মাতৃ তথা পৰিয়ালৰ দায়িত্বৰ ওপৰত এই আয়োগখন ন্যস্ত। মানে সন্তানে পিতৃ মাতৃ তথা পৰিয়ালৰ যদি ভাই ভনীৰ দায়িত্ব পালন কৰিব লাগিব এই আয়োগখনৰ মতেদি। পাঁচ নম্বৰটো চাওক, 2019 লোকসভা নিৰ্বাচন কেইটা পৰ্যায়ত হৈ গৈছে? বন্ধুসকল, 2019 লোকসভা নিৰ্বাচন হৈ গৈছে 7টা পৰ্যায়ত। ছয় নম্বৰটো চাওক, গুগলে প্ৰাথমিক বিদ্যালয়ৰ শিশুৰ কাৰণে লঞ্চ কৰা এপটোৰ নাম কি? বন্ধুসকল, গুগলে প্ৰাথমিক বিদ্যালয়ৰ শিশুসকলৰ কাৰণেও এটা এপ লঞ্চ কৰিছে, ইয়াৰ নামটো হৈছে বুলু। বুলু মানে বুলুৰ দ্বাৰা কি হ'ব, হিন্দী আৰু ইংৰাজী ভাষা শিকিব পাৰিব শিশুসকলে। বন্ধুসকল, এই আটাইবোৰ প্ৰশ্ন খুব ইম্পৰ্টেণ্ট, এইবছৰ হ'বলগীয়া প্ৰতিযোগিতামূলক পৰীক্ষাবোৰত এইবোৰ আহিবই। গতিকে আপোনালোকে ভিডিঅ'টো পষ্ট মাৰি চাব পাৰে, নহ'বা ডাউনলোড কৰিব পাৰে আৰু এই প্ৰশ্নবোৰ নোট কৰি ল'ব পাৰে। মই বিভিন্ন ঠাইৰ পৰা বিভিন্ন উৎসৰ পৰাই প্ৰশ্নসমূহ সংগ্ৰহ কৰিছোঁ আৰু আপোনালোকৰ উপকাৰ হ'ব বুলি আগবঢ়াইছোঁ। বন্ধুসকল, আপোনালোকে অন্ততঃ মোৰ ভিডিঅ'সমূহ চাই থাকক আৰু এইবোৰ নোট কৰি লওক, যথেষ্ট উপকাৰ হ'ব। সাত নম্বৰটো হৈছে, কাক মিছাইল ছিষ্টেম এৱাৰ্ড 2019 সন্মানিত কৰা হৈছে? মানে মিছাইল ছিষ্টেম এৱাৰ্ড 2019 সন্মানিত হৈছে জি সতীশ ৰেড্ডি। আৰু মনত ৰাখিব বন্ধুসকল, তেওঁ DRDOৰ মুখ্য। আঠ নম্বৰটো, কাক প্ৰথমবাৰ ভগৱান মহাবীৰ পুৰস্কাৰেৰে সন্মানিত কৰা হৈছে? উত্তৰটো হ'ব অভিনন্দন বৰ্ধমানক। বন্ধুসকল, আপোনালোকে নিশ্চয় জানে কেইদিনমান আগতে অভিনন্দন বৰ্ধমান ছ'চিয়েল মিডিয়াত জনপ্ৰিয় হৈ পৰিছিলে। ন নম্বৰটো হৈছে, বিশ্ববেংকৰ নতুন অধ্যক্ষ কাক নিযুক্ত কৰা হৈছে? উত্তৰ হ'ব ডেভিড মালফাস। তেওঁ পূব আৰু মনত ৰাখিব, বিশ্ববেংকৰ পূৰ্বৰ অধ্যক্ষ আছিলে জিম ইয়ং কিম, আৰু তেওঁ 2019 অৱসৰ গ্ৰহণ কৰিছে। দহ নম্বৰটো হৈছে, কলকাতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কাক নিযুক্ত কৰা হৈছে? উত্তৰটো হ'ব TBN ৰাধাকৃষ্ণনক। এঘাৰ নম্বৰটো হৈছে, দ্য থাৰ্ড পিলাৰ নামৰ গ্ৰন্থখনৰ লিখক কোন? উত্তৰ হ'ব ৰঘুৰাম ৰাজন। বন্ধুসকল, ৰঘুৰাম ৰাজনৰ আৰু আন কেইবাখনো গ্ৰন্থ আছে, সেইকেইখনো আপোনালোকে চাই ল'ব। যোৱাবাৰ আমাৰ ৰেলৱে পৰীক্ষাত আহিছে। বাৰ নম্বৰটো চাওক, চুলতান অজনল শ্বাহ কাপ 2019 কোন জয়ী হৈছে? বন্ধুসকল, অজনল শ্বাহ কাপ 2019 জয়ী হৈছে দক্ষিণ কোৰিয়া আৰু হাৰিছে ভাৰত। তেৰ নম্বৰটো চাওক, ভাৰতীয় উদ্যোগ পৰিষদৰ নতুন অধ্যক্ষ কাক নিযুক্ত কৰা হৈছে? বিক্ৰম কিলোস্কৰক। চৈধ্য নম্বৰটো চাওক, প্ৰথম ভাৰতীয় যাক ফিফাৰ সদস্য হিচাপে নিৰ্বাচন কৰা হৈছে? বন্ধুসকল, ভাৰতৰ এজন যাক ফিফাৰ সদস্য হিচাপে নিৰ্বাচিত কৰা হৈছে, তেওঁ হৈছে প্ৰফুল্ল পেটেল। পোন্ধৰ নম্বৰটো চাওক, ভাৰতীয় সেনাই কোনখন নদীত সৰ্বাধিক দৈৰ্ঘ্যৰ ছাছপেনশ্যন ব্ৰিজৰ নিৰ্মাণ কৰিছে? উত্তৰ হ'ব সিন্ধু নদীত। ষোল্ল নম্বৰটো, 5G মোবাইল নেটৱৰ্ক আৰম্ভ কৰা বিশ্বৰ প্ৰথম দেশখনৰ নাম কি? উত্তৰ হ'ব দক্ষিণ কোৰিয়া। সোতৰ নম্বৰটো, ভাৰতৰ প্ৰথম হীৰা সংগ্ৰহালয় ক'ত স্থাপন কৰা হ'ব? মধ্যপ্ৰদেশত। ওঠৰ নম্বৰটো, পজিটিভ টেগ লাভ কৰা ভাৰতৰ প্ৰথম গাঁও কোনখন? ইয়াৰ উত্তৰটো হ'ব ফাহেক গাঁওখন। ঊনৈছ নম্বৰটো, ISO চাৰ্টিফিকেশ্যন লাভ কৰা দেশৰ প্ৰথম ৰেলৱে ষ্টেচন কোনটো? বন্ধুসকল, আপোনালোকে নিশ্চয় জানে
আয়ুষ চাৰ্টিফিকেশ্যন লাভ কৰিছে আমাৰ গুৱাহাটী ৰেলৱে ষ্টেচনটোৱে। আৰু গুৱাহাটী ৰেলৱে ষ্টেচনটো সম্পূৰ্ণ চলাৰ পাৱাৰ ভিত্তিত নিৰ্মাণ কৰি থকা হৈছে, আপোনালোকে নিশ্চয় জানে। 20 নম্বৰটো, ভাৰতৰ প্ৰথম ব্ৰেইল লেপটপটোৰ নাম কি? ভাৰতৰ প্ৰথম ব্ৰেইল লেপটপ এটা নিৰ্মাণ হৈছে, তাৰ নাম হৈছে ডট বুক। 21 নম্বৰটো, ভক্ত প্ৰহ্লাদ নামৰ তেল সংগ্ৰহালয়টো ক'ত স্থাপন হ'ব? উত্তৰ হ'ব গুৱাহাটীত, আৰু গুৱাহাটীতে এটা বায়ু ৰিফাইনেৰী নিৰ্মাণ কৰি থকা হৈছে। 22 নম্বৰটো হৈছে, ভাভা পৰমাণু অনুসন্ধান কেন্দ্ৰৰ নিৰ্দেশক কাক নিযুক্ত দিয়া হৈছে? আপোনালোকে নিশ্চয় জানে, ভাভা পৰমাণু অনুসন্ধান কেন্দ্ৰৰ বিষয়ে আগৰ পৰীক্ষাত আহিছে। এই কেন্দ্ৰটো হৈছে প্ৰতিষ্ঠা হৈছিলে 1945 চনৰ 3 জানুৱাৰী তাৰিখে, যাৰ মুখ্যালয় আছে মুম্বাইত, আৰু প্ৰতিষ্ঠাপক হৈছে হোমি জাহাংগীৰ ভাভা। হোমি জাহাংগীৰ ভাভাই 1945 চনৰ 3 জানুৱাৰী তাৰিখে ভাভা পৰমাণু অনুসন্ধান কেন্দ্ৰ স্থাপন কৰিছিলে, আৰু বৰ্তমান ইয়াৰ অধ্যক্ষ হৈছে অজিত কুমাৰ মোহন্তি। 23 নম্বৰটো চাওক, কোনখন ৰাজ্য চৰকাৰে যুৱাশ্ৰী অৰ্পণ যোজনাখন আৰম্ভ কৰিছে? বন্ধুসকল, পশ্চিমবংগ চৰকাৰে যুৱাশ্ৰী অৰ্পণ যোজনাখন আৰম্ভ কৰিছে, আৰু আপোনালোকে নিশ্চয় জানে বৰ্তমান পশ্চিমবংগৰ মুখ্যমন্ত্ৰী হৈছে মমতা বেনাৰ্জী। আৰু এই আয়োগখনৰ অধীনত কি কৰিব, এই যোজনাখনে কি কৰিব, যুৱকসকলক ব্যৱসায় বাণিজ্যত বিত্তীয় সাহায্য আগবঢ়াব। 24 নম্বৰটো হৈছে, বিশ্বৰ আটাইতকৈ ডাঙৰ ক্ৰিকেট ষ্টেডিয়ামখন বৰ্তমান ক'ত নিৰ্মাণ কৰা হৈছে? উত্তৰ হ'ব আহমেদাবাদ, গুজৰাট। ইয়াৰ আগতে আটাইতকৈ ডাঙৰ ষ্টেডিয়ামখন আছিলে মেলবৰ্ণ, অষ্ট্ৰেলিয়া। 25 নম্বৰটো চাওক, SSB মহানিৰ্দেশক কাক নিযুক্ত কৰা হৈছে? উত্তৰ হ'ব কুমাৰ গণেশ চন্দ্ৰক। SSB স্থাপন কৰা হৈছিলে 1963 চনত। মনত ৰাখিব বন্ধুসকল, SSBৰ এই দুটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, যে কুমাৰ গণেশ চন্দ্ৰক মহানিৰ্দেশক নিযুক্ত কৰা হৈছে আৰু SSB স্থাপন কৰা হৈছে 1963 চনত। বন্ধুসকল, কাৰেণ্ট এফেয়াৰ্ছৰ দ্বিতীয় খণ্ডটো, আজি প্ৰথম খণ্ডটোৰ ভিডিঅ' প্ৰশ্ন আছিলে এইকেইটাই, আৰু ইয়াৰ দ্বিতীয় খণ্ডটো চাবৰ বাবে আপোনালোকে আমাৰ চেনেলৰ ভিডিঅ'সমূহ ভিজিট কৰি থাকিব লাগিব। বন্ধুসকল, আজিলৈ ইমানেই।